তো গাইজ গুড মৰ্ণিং, দেখিছেনে ৰাতিপুৱাই টাইমে মোৰ বিছনাৰ অৱস্থা কি হৈ আছে। বৰ্তমান মই কাপোৰ অলপ ধুবৰ কাৰণে উলিয়ালোঁ আৰু লগতে এইখিনি চিজিলো কৰিবলৈ আছে আৰু অলপ পেকেটৰ কাৰণে কিছুমান কাপোৰ উলিয়ালোঁ। আৰু একেবাৰে আমাৰ হাতত বহুত কম, মানে বহুত কম সময় আছে আমাৰ হাতত, সেইকাৰণে মই ভাবিলোঁ আজিৰ পৰা অলপ কামবোৰ আৰম্ভ কৰি দিওঁ আৰু, কাৰণ সময়টো পটককৈ যায়গৈ ন, তাতে দিনটোতো নাথাকোঁ ন, সেইকাৰণে অকণমান প্ৰব্লেম হৈ যায়। বাকী এতিয়া তো বাকী মই কাপোৰখিনি মেচিনত ভৰাবলৈ নিলোঁ আৰু চাওঁ এতিয়া কিমান দেৰি কি কি হয়, আৰু আপোনালোকে চাব ব্লগটো লগ পাই আছোঁ। এয়া মোৰ মেহেন্দি। এইফালে মই কি কৰিছোঁ গম পাইনে, মেচিনত অলৰেডি কাপোৰ ভৰালোঁ, পানী দিলোঁ, চাৰ্ফ দিছোঁ, কিন্তু মই বৰ্ডৰ ছুইচ নিদিয়াকেই নহয় এইফালে মেচিনৰ ছুইচ দি আছোঁ, ক'ত মেচিন চলিব, কাৰণ মই ভাবিছোঁ কাৰেণ্ট নাই চাগে সেইকাৰণে, কিন্তু নহয় কাৰেণ্ট আছে, মই নাজানো ক'ত আছোঁ, কিন্তু মই বৰ্ডৰ ছুইচ নিদিয়াকৈ মেচিনৰ ছুইচ দি আছোঁ, ক'ত চলিব মেচিন। এইখিনিতে কৰিলোঁ গুড মৰ্ণিং, আচালাম আলাইকুম, নমস্কাৰ, ৱেলকাম এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আপোনালোক সকলোকে পুনৰবাৰ মোৰ নতুন এটা ভিডিঅ'লৈ বহুত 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 স্বাগতম জনাইছোঁ। আশা ৰাখিছোঁ আপোনালোক সকলো বহুত বেছি ভাল আছে আৰু মোৰো ভালে আপোনালোকৰ দুৱাত। তো আপোনালোকে সকলোৱে ভাবিছে ন আমি কিহৰ কাৰণে ইমান প্ৰিপেৰেশ্যন কৰি আছোঁ, তো আমাৰ প্ৰিপেৰেশ্যনটো আপোনালোকে সকলোৱে গম পাব, ভিডিঅ'টো শেষলৈকে চাব, আমি কি কৰিছোঁ কি নকৰিছোঁ সকলোখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু সব গম পাই থাকিব। যিসকল নতুন আহিছে মোৰ চেনেলত প্লিজ চেনেলটো সাবস্ক্রাইব কৰি দিয়ক এতিয়াই, লগতে বেল আইকন প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মই আহিবলৈ সকলোখিনি ভিডিঅ' নটিফিকেশ্যন পাব। আৰু লগতে যিসকলে আগৰ পৰাই মোৰ ভিডিঅ' চাই আছে, আগৰ পৰাই যিসকলে সাবস্ক্রাইব কৰি থৈছে সেইসকলক বহুত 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 ধন্যবাদ। আৰু লগতে প্লিজ শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু এতিয়া আমি পেকিং ষ্টাৰ্ট কৰিছোঁ, এইফালে মিষ্টাৰো আজিৰ পৰা পেকিং আৰম্ভ কৰি দিলে, কাৰণ আমাৰ দিনত একেবাৰে সময় নাই ন, সেইবাবে আমি ৰাতি ৰাতি সকলোখিনি কাম কৰিবলগীয়া হয়, ৰাতিপুৱা কৰিবলগীয়া হয়। এতিয়া এইফালে মেচিনত কাপোৰ ভৰাই থৈছোঁ, কাৰণ সেইদিনাখনৰ ক্লিপটো আছিলে আগৰ হয়, মানে এদিনৰ আগৰ আছিলে আৰু আজি নেক্সট ডে'ৰ হয়, তো সেইকাৰণে আপোনালোকক ক্লিয়াৰ কৰি দিছোঁ, নহ'লে আকৌ কনফিউজন লাগিব ন, অলপ অকণ মেচিনত কাপোৰ ভৰাইছোঁ, কাপোৰ ধুইছোঁ আকৌ এতিয়া কি। তো এতিয়া ৰাতি প্ৰায় 10:15 হৈছে, এইফালে মই এখন লিষ্ট লৈ বহি গৈছোঁ, মানে লিষ্ট বনাবৰ কাৰণে যে কি কি বস্তু কিনিবলগীয়া আছে, কাৰণ আমি এফালে যাবলগীয়া থাকিলে বহুত কিছুমান বস্তুৰ প্ৰয়োজন হয়, সেইকাৰণে এখন লিষ্ট কৰি লৈছোঁ যাতে আমাৰ একো থাকি নাযায় সেইবাবে। আৰু এতিয়া আমাৰ পেকিং ষ্টাৰ্ট হৈ গ'ল, বাকী কামখিনি কৰি থাকোঁ, তো চাই থাকিব ভিডিঅ'টো শেষলৈকে দেই। সেইদিনাখনৰ পৰা আজি ভিডিঅ' কৰিছোঁ, আজি লগ পাইছোঁ আপোনালোকক। যোৱাকালি ইমানেই কামত বিজি থাকিলোঁ আৰু যোৱাকালি মানে ভাবিছিলোঁ আমি বজাৰ কৰিবলৈ যাম, সেইটো কৰা নহ'লে। আৰু এতিয়া মানে জলপান নোখোৱাকৈ আমি ওলাই আহিছোঁ যে টাউনতে কিবা এটা খাই ল'মগৈ, কাৰণ
কারণ বহুত বেছি দেরি হয়েছে আর আমার হাতত মানে একবারে সময় একবারে কম আছে, বহুত বেছি সময় কম আছে আমার হাতত। তো আজি বজারও করব বাকি সেট মানে পেকিং করব সব করব সেই কারণে ভাবিছো আগে আমি বজারখানি করি মানে আগে আমি খামগে হয় না, খাই পিনি দোকানত কাম আছে, কাম করে পিনি বজার করব যাম। তো বজার হিসার করে মেলি সেই বজার করতে অকন সময় লাগবে না। তো মই ভাবিছো ভিডিওটো এটা স্টার্ট করে দিছো কারণ পরদিনাখন মিস্টাইটো একটু চিকিং করে মেলি রেডি, কিন্তু মোর এটি লাগে একটু এটা সোমাই নেই মানে চাই দিয়া তোমার মিস্টার মানে পুরা রেডি। হ্যাঁ পেকিং মানে মিস্টার মানে 80% মান হয়ে গেল, মোর 5% 1%ও হওয়া নাই এটা লাগে। তো মই আজি পুরা স্টার্ট করে দিম পেকিংর কারণ একেবারে সময় নাই ন, একেবারে সময় নাই মানে। কিন্তু আজি বজারকেইটা বেশি ইম্পর্টেন্ট, যোৱাকালি করব যাম বলে ভাবছিলো মোর গধূলি টাইমতে মানে স্ট্রেটনিং এটা আহিলে সেইটো কারণে ওলাই যাবলগীয়া নোৱাৰিলো আৰু লাগি গ'ল 8:30 বাজি গ'ল দোকানতে। তো এতিয়া গৈ থাকো, গৈ মেলি পার্লার তেনেকুৱা আজি ইমান কাম নাই বাৰু, যদি আহে মই নেজানো, কিন্তু পরাপক্ষত মই মানে কাম নকৰাটোৱে বিচাৰো আজি, কাৰণ আজি দিনটো অকণ নিজৰ কাৰণে সময় লাগিব, নহলে বহুত বেলেগ কিবা দৌড়াদৌড়ি হবগৈ। তো এতিয়া গৈ থাকো আৰু, আগে খালি খামগে আমি, খাই বৈ যদি মিষ্টাৰ দোকানত কাম আছে কামখিনি কৰি মেলি একদম আকৌ যাম আমি বজাৰ কৰিব। এতিয়া চাই থাকিব আপুনি ইয়াত ব্লগটো আৰু কিবা এটা কৈ দিয়ে আমাৰ মানে আমাৰ হাততো কম আছে ন, এতিয়া আমি কম আছে আজি দিন ফ্ৰীলি কাইলৈ আকৌ দোকান থাকি সোমাই টাইম পাওঁ নাপাওঁ কোনো ঠিক আছে নাই, বাকীখিনি আৰু বাকী আৰু আমি আমি বজাৰ কৰিলো, বজাৰ মানে আমাৰ এতিয়াও কমপ্লিট নহলে বজাৰ, তেনেকুৱা মানে কি হল দোকানতে আমাৰ 1:30 বজাত আমি দোকানৰ পৰা ওলাই গৈছোহে, আৰু সেয়া আজি চানডে ন, ইমান একো ইমান বেছি একো খোলা নাথাকে কাৰণ চানডে আমাৰ এফালে প্ৰায় বন্ধেই থাকে। এনেয়া সৰু সুৰা অলপ বস্তু, সৰু সুৰা নহয় মানে ইম্পৰ্টেণ্ট কিছুমান বস্তু লোৱাই হ'ল বাৰু যিবোৰ, আৰু কিন্তু কিছুমান বস্তু থাকিলে অহা কাইলৈ ল'ব লাগিব, এতিয়া অহা কালিয়ে জানো কি হয় নাজানো, ওলাই যোৱাটো সম্ভৱ হয় নে কিমান কি নাজানো, কিন্তু কৰিবই লাগিব। তো এতিয়া যাবই আছোঁ ঘৰ, ঘৰ যাওঁ, ঘৰ গৈ পিনি খানা খাম তাৰপৰা। তো এভৰিওৱান এতিয়া মই আছোঁ ঘৰত আৰু আগে একদম বনাই মেলি চব আজৰি হৈ ল'লোঁ, তাৰপিছত ভাবিলোঁ এতিয়া মই পেকিং ষ্টাৰ্ট কৰি দিওঁ কাৰণ একেবাৰেতো সময় নাই ন, কৈয়ে আছোঁ একেবাৰে সময় নাই আৰু চাব দিয়ে আমাৰ একদম মানে কি হৈ আছে এতিয়া অৱস্থাটো, কাৰণ পেকিং কৰিবলৈ আছে, মিষ্টাৰেতো অলৰেডি আধা আধি কৰিলে আৰু আজি মই যিকেইটা বজাৰ কৰিছিলোঁ সেইখিনি আমি সোমাব লাগিব, আৰু মোৰ এতিয়ালৈকে এটা বস্তু পেকিং হোৱা নাই। মিষ্টাৰ পূৰা একদম মানে আমাৰ আমাৰ হালতটো চাওক চব কি হৈ আছে, এইফালে জোতা জোতা ভাগে পৰি আছে এইফালে মিষ্টাৰ বিফৰ জাৰ্ণি, তো আফটাৰ জাৰ্ণিত কি হ'ব তেতিয়াতো আৰু কিয় কি হৈ যাব। তো বিফৰ জাৰ্ণিতে যদি এনেকুৱা হয় আফটাৰ জাৰ্ণিত কি হ'ব, তেতিয়া আহি পাম ন একদম, আহি একদম চব মানে। তো আপোনালোকেতো এবাৰ হ'লেও ভাবিছে ন ক'ত যাব লৈছোঁ, তো আপোনালোকক কম মই অহাকালি ভিডিঅ'টোত কম নিশ্চয়, খালি আপোনালোকে ভিডিঅ'বোৰ এতিয়া কণ্টিনিউ চাব ক'ত যাওঁ কি কথা। আৰু মিষ্টাৰ মই ফাৰ্ষ্ট টাইম আমি যাম বহুত দূৰত, লেটছ গো। এতিয়া মই বনাবাত যাওঁ, এইখিনি চিজিল কৰি মেলি মোৰ কাপোৰ কি কি ঘূৰাব আছে সেইখিনি ভৰাওঁ আৰু ভৰাই মেলি আজৰি হওঁ, মানে আমাৰ কেইবাটাও প্ৰগ্ৰাম আছে ন চবৰ কাৰণে বেলেগ বেলেগকৈ কৰিব লাগিব, তো সেইখিনি আপোনালোকে গম পাব চাব ভিডিঅ'টো। আৰু মই এতিয়া বোলো কি হ'ল না পেকিং তোমাৰ কি কৰি আছে, চুপাৰ মাৰ্ট হৈ গ'লচোন গোটেইখন মার্কেট
তো গাইস আমার পেকিং কন্টিনিউ হৈ আছে আৰু ঠাণ্ডা দিনত খুব বেছি কাপোৰ লাগে ন সাবছন কাৰণ ঠাণ্ডাত কাপোৰ নেনিলেও নহয় আৰু নিলেও বহুত বেছি বেগ হৈ যায় আৰু বিশেষকৈ মানে মই ঠাণ্ডা কাপোৰ মানে মোক পুৰা লাগিব কাৰণ ঠাণ্ডাটো মোৰ বহুত এলাৰ্জি আছে ঠাণ্ডা মই লগাব নোৱাৰোঁ লাগিলে নৰ্মেল ঠাণ্ডা হওক বেছি ঠাণ্ডা হওক একো নোৱাৰোঁ তো সেইকাৰণে মোক ঠাণ্ডাত বহুত বেছি কাপোৰ দৰকাৰ হয় সেইবাবে মই এতিয়া লৈ লৈছোঁ পুৰা আৰু লগতে মিষ্টাৰ আমাৰ ঢেৰ বেগ হৈ গৈছে মানে কেইবাটাও হৈ গৈছে কাৰণ আমাৰ গম পাব আপোনালোকে আমাৰ কি কি কাৰণে ইমানখিনি বেগ হৈছে ইমান কাপোৰ কিয় ল'বলগীয়া হৈছে বাকী আপোনালোকে ভিডিঅ'বোৰ খালি চাই থাকিব আৰু অহাকালিৰ পৰা আমাৰ জাৰ্ণি ষ্টাৰ্ট হৈ যাব তো সেইকাৰণে আপোনালোকে খুব ব্লেছিংছ দিব যাতে আমি ধুনীয়া ধুনীয়া ভিডিঅ' দিব পাৰোঁ আপোনালোকক এণ্টাৰটেইন কৰিব পাৰোঁ তেনেকৈ আৰু এতিয়া ভাবিছোঁ অহাকালি লগ পাম এতিয়া ভিডিঅ'টো এইখিনিতে শেষ কৰোঁ আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে আৰু একেলগে সবে বহুত বহুত ধন্যবাদ যদি নতুন কোনো ভিউৱাৰ আছে তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে লাইক শ্বেয়াৰ কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব তো গাইজ আহিছোঁ অহাকালি লগ পাম এটা নতুন ভিডিঅ'তে বাই বাই লাভ ইউ অল